ডাইৰেক্টৰ এইটো আমাৰ আব্দুল মজিদৰ ফেমিলি তৰফৰ পৰা দিয়া হৈছে আৰু বহুতে নাজানে তথাপি নিজৰ ঢোল নিজে বজাইছো চিগালে মাজে মাজে কিতাপৰ প্ৰকাশ কৰোঁ আমি কোনো নপঢ়ে ল'ৰা ছোৱালীও নপঢ়ে লাইব্ৰেৰীও আছে কোনো নপঢ়ে তথাপি ফেচবুক পঢ়ে তথাপি দিছো কেইখনমান কিতাপ পাৰে আৰু অকমানকে কিবা এটা কোৱা অকমান মোৰ খুব ভাল লাগিছে বহুত বছৰৰ মূৰত মই ইয়ালৈ আহিছোঁ যেতিয়া মই আহিছিলোঁ যেতিয়া মই নাটক কৰিছিলোঁ ইয়াত তেতিয়া একোৱেই নাছিলে পাহাৰত আৰু মই ঘূৰি ফুৰিছিলোঁ কিবা কিবি বিচাৰি এই অনুভৱ আছে অনুভৱ চিনি পাইছেনে পাহৰিছা মই এতিয়া মীনাক্ষী বুঢ়াগোহাঁই এইটো মমবাতি লৈ কত বছৰ পিছত দেখা দেখি ন মীনাক্ষী বৰা আছিল এতিয়া বুঢ়াগোহাঁই ধৰি দিলে খুব ভাল লাগিলে আৰম্ভণিৰে যিয়ে নহয় গ্ৰুপ এটা উঠোৱাটো সহজ কথা নহয় যিকেইজন লগত থাকে তেওঁলোকৰ তুমি যে ইমান আহিছা আমাৰ চাবলৈ ভাল লাগিছে অ'কে থেংক ইউ ভেৰি মাছ তোমাক সদায় কৰিলা তোমালোকে